নমস্কাৰ বন্ধুসকল, আজি আমি এই ভিডিঅ'টোত এটা নতুন ৰোগৰ বিষয়ে আলোচনা কৰিম। শুনিলে আচৰিত হ'ব যে মেলেৰিয়া বা টিবি বা এইচ আই ভিতকৈ বেছি এই ৰোগত আক্ৰান্ত হৈ মানুহে মৃত্যুমুখত পৰে, আৰু এই ৰোগত মৃত্যুমুখত পৰা যিটো সময় সেই সময়টো হৈছে উইণ্টাৰ ছিজন, তাত বেছিকৈ হয়। অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ, জানুৱাৰী, মাৰ্চলৈকে এই ৰোগৰ প্ৰাদুৰ্ভাৱ খুব বেছি দেখা যায়। বিশেষকৈ ঠাণ্ডাৰ দিনত এই ৰোগটো বেছিকৈ হয়। আপোনালোকে জানিবলৈ ইচ্ছুক হৈছে কি হয় ৰোগটো, সেয়া হৈছে ব্ৰেইন ষ্ট্ৰোক বা চেৰিব্ৰ' ভাস্কুলাৰ এক্সিডেণ্ট বা চেৰিব্ৰ' ভাস্কুলাৰ ষ্ট্ৰোক। আপুনি শুনি আচৰিত হ'ব, 1.5 মিলিয়ন পিপল মানে এফেক্টিং এভৰি ইয়াৰ, আৰু যদি ইণ্ডিয়াত ক'বলৈ যায় আপোনালোকে 3,000-4,000 মানুহ প্ৰত্যেক দিনে ষ্ট্ৰোক ৰোগত আক্ৰান্ত হৈ মৃত্যুমুখত পৰি আছে। এতিয়া আমি কথাটো জানো হওক, এই ষ্ট্ৰোকৰ হ'লে প্ৰধান মুখ্য মুখ্য লক্ষণসমূহ কি কি হ'ব পাৰে। এটা হৈছে বি ফাৰ্ষ্ট, এটা শ্বৰ্ট নিউমনিক্স এটা বনাই দিছোঁ আপোনালোকক যাতে মনত থাকক। বি ফাৰ্ণে লছ অফ বেলেঞ্চ, বি আপোনাৰ এনেকুৱা লাগিব যে আপোনাৰ বেলেঞ্চটো নাইকিয়া হৈছে নেকি, ভালকৈ খোজকাঢ়িব পৰা নাই নেকি, যে পৰি যাওঁ লাগিব পাৰে, তেনেকুৱা হ'ব পাৰে এক নম্বৰ কথা। দুই নম্বৰ, লছ অফ আইচাইট, বা কেতিয়াবা চাডেনলি কি আপুনি নেদেখা হৈ যাব পাৰে বা অলপ ব্লাৰ হ'ব পাৰে, তেনেকুৱা ধৰণৰ আপুনি লক্ষণ মানে অনুভৱ কৰিব পাৰে। তিনি নম্বৰত কি হৈছে, ফেচত কি হ'ব পাৰে, কেতিয়াবা আপুনি দেখা পাইছে চাগে বহুত মানুহৰ মুখখন বেঁকা হৈ যায় বা মুখেদি খাব নোৱাৰা হৈ যায় বা কথা ক'ব নোৱাৰা হৈ যায়। ৰাতিটো শুই থাকোঁতে ভাল আছিলে, মৰ্ণিঙত কি হয় মুখখন বেঁকা হৈ গ'ল। চ' ফেচটো এটা ছাইড ফেচ উইকনেছ হ'ব পাৰে, আৰু কথাখিনি শ্লাৰিছ হ'ব পাৰে, কথা ক'ব নোৱাৰা হ'ব পাৰে, কেতিয়াবা ভইচটো নাইকিয়া হৈ যায়। তিনি নম্বৰত আছে আপোনাৰ আৰ্মছ, কেতিয়াবা অকল মুখত নহয়, কেতিয়াবা হাত বা ভৰি পেৰালাইচিছ হৈ যাব পাৰে, বা কেতিয়াবা হোল বডি পেৰালাইচিছ হৈ যায়, কেতিয়াবা ওৱান ছাইডে লেফ্ট ছাইড নহ'লে ৰাইট ছাইড পেৰালাইচিছ হৈ যাব পাৰে। আৰু চাৰি নম্বৰত আমি স্পীচটোৰ কথা ক'লোৱে, কেতিয়াবা মুখৰ ভইচটো নাইকিয়া হৈ যায়। আৰু লাষ্টত এটা কথা কওঁ, সেয়া হৈছে আপোনাৰ টাইম তেনেকুৱা যদি অসুবিধাৰ সন্মুখীন হয়, আপোনালোকে অতি পলমে ইমাৰ্জেঞ্চি হিচাপে আপোনালোকে হস্পিটেলত দেখাব লাগে, অতিকৈ প্ৰয়োজন। কেলেইনো অতি যদি কম সময়ৰ ভিতৰত যদি তেনেকুৱা ৰোগী পোৱা যায়, তেতিয়াহ'লে কিছুমান মেডিচিন আছে, যি মেডিচিন দিলে আপোনাৰ সেই যিটো ষ্ট্ৰকৰ পৰা বহুত মানুহৰ মৃত্যুমুখৰ পৰা হাত সাৰিব পাৰে। আৰু এই ষ্ট্ৰকটো কেলৈ হয়, ইয়াৰ প্ৰধান কাৰণটো জানেনে আপোনালোকে, কাৰণটো হ'ল এটা হৈছে প্ৰধান হৈছে হাইপাৰটেনচন বা হাই ব্লাড প্ৰেছাৰ। আৰু নানান ধৰণৰ কাৰণ আছে, ডায়েবেটিছ আছে, অবেচিটি আছে, ফেমিলি হিষ্ট্ৰী আছে, ঠিক আছে, হাৰ্ট প্ৰব্লেম কিডনি ডিজিজ এনেকুৱা হ'লেও হ'ব পাৰে, কিন্তু প্ৰধান ৰোগ হৈছে হাইপাৰটেনচন। কেলেইনো হাই ব্লাড প্ৰেছাৰ থাকিলে বহুত মানুহৰ কি হয়, একচুৱেলি কোনো লক্ষণ দেখা নিদিয়ে, সেইকাৰণে মানুহে গমেই নাপায় যে তেওঁৰ প্ৰেছাৰ আছে নে নাই। সেইকাৰণে হাইপাৰটেনচন ইজ এ টাইপ অফ চাইলেণ্ট কিলাৰ। চ' আপোনালোকে তাৰ কাৰণে সাৱধান হোৱা অতিকৈ প্ৰয়োজন। আৰু আটাইতকৈ সুখৰ কথাটো হ'ল, আপোনালোকে এই যে ৰোগটোৰ কথা আলোচনা কৰিলোঁ, সেই ৰোগটো আপোনালোকে প্ৰিভেণ্ট কৰিব পাৰে, আপোনালোকে সেই ৰোগৰ পৰা বাচি থাকিব পাৰে, যদিহে আপুনি অলপ সজাগ হয়। সজাগ হ'বলৈ হ'লে কি হয়, এক নম্বৰ কথা, আপোনাৰ হাই প্ৰেছাৰ ব্লাড প্ৰেছাৰ আছেনে নাই সেয়া আপোনালোকে ওচৰত ফাৰ্মাচীত বা ডক্টৰৰ হতুৱাই আপোনালোকে চেকআপ কৰাই থাকিব, এক নম্বৰ কথা। যদি প্ৰেছাৰ বেছি আছে তেতিয়াহ'লে টেবলেটটো ৰেগুলাৰলি খাব। আৰু তিনি নম্বৰ, টেবলেট খোৱাৰ পিছতো যদি কণ্ট্ৰল হোৱা নাই, তেতিয়াহ'লে আপোনালোকে এজন কাৰ্ডিঅ'লজিষ্টৰ ওচৰত গৈ আপোনাৰ ব্লাড প্ৰেছাৰটো ঠিকে আছে নে নাই সেয়া খাব। চাৰি নম্বৰ কথা আছে, আপোনালোকে মেডিচিনটো ৰেগুলাৰলি খাব, বন্ধ কৰি নিদিব। এসপ্তাহ খালে, ছমাহ খালে ভাল পালোঁ, পিছত বন্ধ কৰি নিদিব। এই বন্ধ কৰি দিলে কি হয়, মাজত কেতিয়াবা আকৌ হঠাতে ব্লাড প্ৰেছাৰটো বাঢ়ি যায়। পাঁচ নম্বৰটো কথা আছিলে, এই উইণ্টাৰ ছিজনত ইয়াৰ প্ৰাদুৰ্ভাৱ খুব বেছিকৈ দেখা যায়। কেলে ইয়াৰ ব্লাড প্ৰেছাৰটো একচুৱেলি ফ্লাকচুৱেটিং হয়, ফ্লাকচুৱেট কৰি থাকে, ঠাণ্ডা দিনত অলপ বেছি প্ৰেছাৰ হোৱা যায়, গৰম দিনত অলপ কম থাকে, তেনেকুৱা কথা আছে। ৱেডাৰৰ লগতো ই ডিপেণ্ডেবল। চ' সাত নম্বৰত কথাটো কওঁ যে আপোনাৰ ডায়েটত কি হ'ব, আপোনালোকে যদি প্ৰেছাৰ আছে, প্ৰেছাৰ থাকক বা নাথাকক, কেঁচা নিমখ খোৱাটো প্ৰায় বন্ধই কৰক, আৰু চব্জিৰ লগত যেনেকৈ খাই খাব, নিমখ খোৱাটো আপোনালোকে কণ্ট্ৰল কৰক। সাত নম্বৰত আছে আপোনালোকৰ ডায়েটত আপোনালোকে যিটো বেছি যদি এক্সেচিভ এলকহল খায় তেতিয়াহ'লে ব্লাড প্ৰেছাৰ বাঢ়িব, এক্সেচিভ স্মকিং কৰিলে ব্লাড প্ৰেছাৰ বাঢ়িব, এক্সেচিভ কিবা মেডিচিন খালেও ব্লাড প্ৰেছাৰ বাঢ়িব পাৰে, তেনেকুৱা ধৰণৰ নানান ধৰণৰ কাৰণ আছে, সেয়াবোৰ আপুনি চাব লাগিব। সাত নম্বৰ কাৰণ, আপোনাৰ যদি বহুত ৱেইট বেছি আছে,
এক্সেসিভ ওয়েট আছে তেতিয়াহ'লে ওয়েটটো আপোনালোকে কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰক। আৰু 8 নম্বৰ আছিলে, 2 নম্বৰ আপোনালোকৰ ডায়েটত কি খাব, প্ৰচুৰ পৰিমাণে শাক পাচলি আপোনালোকৰ ডায়েটত আপোনালোকে খাব পাৰে। আমাৰ গাঁৱত থকা যিখিনি শাক পাচলি সেইখিনি খুবেই অত্যন্ত ভাল, সেইখিনি আপুনি খাব পাৰে, তাত কোনো প্ৰব্লেম নাই। আৰু 8 নম্বৰত আছিলে আপোনাৰ পাৰিলে অলপ এক্সাৰচাইজ কৰাটো অতিকে প্ৰয়োজন। এক্সাৰচাইজ মানে আপোনালোকে দৌৰিব নালাগে, আপোনালোকে মাজে মাজে অলপ মাজে মাজে মানে নহয় একচুৱেলি ডেইলি 30 মিনিটছ এটলিষ্ট ফৰ 5 ডেইজ আপোনালোকে ৱাক কৰিব পাৰে, এক্সাৰচাইজ কৰিব পাৰে, ঘৰত কাম কৰিব পাৰে, মিনিমাম আধা ঘণ্টা শৰীৰটোত আপোনালোকে এক্সাৰচাইজ এটা কৰিব লাগে, ঘাম ওলাব লাগে। চ' আৰু নিয়মিতভাৱে সদায় খোৱা আৰু শোৱা নিয়মিত টাইমটো নিয়মিত কৰিব পাৰিলে খুবেই ভাল। এইখিনি কথা যদি ভালকৈ চলিব পাৰে তেতিয়াহ'লে মই ভাবোঁ আপোনালোকে এই ৰোগৰ পৰা আপোনালোকে হাত সাৰি থাকিব পাৰিব। আশা কৰোঁ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে। আৰু এটা নতুন ভিডিঅ'ত নতুন এটা ইনফৰমেশ্যন লৈ আহিম। ইয়াতে মই কৈ থওঁ যে মোৰ প্ৰায়সকল বন্ধু বান্ধৱীসকলে মোৰ পেজটো ফ'ল' কৰা নাই, কাইণ্ডলি ফ'ল' মাই পেজ এণ্ড লাইক ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিব। ধন্যবাদ, আকৌ লগ পাম।